এভৰিৱান গুড মৰ্নিং বহুত দিনৰ পিছত ট্ৰেভেল কৰিবলৈ লৈছোঁ নকৰিলেও উপায় নাই যাবলগীয়া কাম আছে বহুত বিশেষ কাম আছে 3 দিনৰ পৰা যাম কৰি দেওবাৰে যাম ভাবিছিলোঁ দেওবাৰে যোৱা নহ'ল বৰষুণৰ কাৰণে যোৱাকালি সোমবাৰ আছিলে সোমবাৰে যাম বুলি ভাবিছিলোঁ সোমবাৰেও যোৱা নহ'ল বৰষুণৰ কাৰণে আজিতো নগলে নহ'বই যাবই লাগিব গতিকে 6:30 ট্ৰেইনখনতে যাব লাগিছিল তেতিয়া টাইমত পালোগেহে কিন্তু ৰাতিৰ পৰা পুৰা ধাৰাসাৰ বৰষুণ এইকেইদিন পৰিয়ে আছে বাৰু ডেইলি সেইটো কাৰণে মোৰ 3 দিনৰ পৰা যাম বুলি যোৱা হোৱা নাই তো আজি নগলেও নহয় আৰু আজি একদম 6:30 ট্ৰেইনখনত যাব লাগিছিল বৰষুণৰ কাৰণে যাব নোৱাৰিলোঁ ঘৰৰ পৰা ওলাবই নোৱাৰি ইমান ডাঙৰ বৰষুণ আৰু এতিয়া অকণমান কমিছে কিন্তু হ'লেও সৰুকৈ পৰিয়ে আছে গতিকে মই এতিয়া গৈ আছোঁ 8:30 ট্ৰেইনখনত তো গুৱাহাটী পাওঁতে টাইম লাগিব কিন্তু মোৰ বিশেষ কাম আছে নগলেও নহয় কিন্তু ডক্টৰে মোক ট্ৰেভেল কৰা মানাই কৰিছে কিন্তু হ'লেও কিছুমান কামত নগলে নহয় যেহেতু যাবই লাগিব গতিকে গৈ আছোঁ এতিয়া ট্ৰেইন ষ্টেচনত ৰখি আছোঁ এয়া ট্ৰেইনৰ মাত শুনিছোঁ আহিছে আৰু যাওঁ তো দেখাই থাকিম ক'ত কি কৰোঁ কি কাম আছে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব ইয়াত ট্ৰেইন আহি গৈছে মোৰ তো এতিয়া গুৱাহাটী ষ্টেচন পালোহি কিন্তু এটা সমস্যা হ'ল কি মানে ট্ৰেইনখন অকণমান আহি পোৱাত দেৰি হোৱাৰ কাৰণে যাবলগীয়া ট্ৰেইনখন মই নাপালোঁ 2 মিনিটৰ কাৰণে আৰু এনেকুৱাও নহয় যে অভাৰব্ৰিজৰ ওপৰৰ পৰা দৌৰাকৈ নামি যাব পাৰিম বা ট্ৰেইনখন চলি যোৱা ট্ৰেইন এখন উঠিব পাৰিম তেনেকুৱাও নহয় গতিকে মানে ট্ৰেইনখন নাপালোঁ 2 মিনিটৰ কাৰণে আৰু ট্ৰেইনখন নোপোৱাৰ কাৰণে মোৰ যে ইমান ডাঙৰ লোকচান হ'ব এতিয়া বাছেদি যাব লাগিব আৰু পল্টন বজাৰ যোনটো STC বাছৰ ষ্টেণ্ড এতিয়া মই তালৈ গৈ আছোঁ তো বাছতে যাব লাগিব কিন্তু বাছেদি গ'লে এনেকুৱা হয় লেটো হয় আৰু বহুত বেছি কষ্টও হয় সেইকাৰণে ট্ৰেইনত আৰামত যাম বুলি ভাবিছিলোঁ কিন্তু নহ'লগৈ আৰু এইপিনে চাওকচোন কিমান মানুহৰ ভিৰ হৈছে বহুত মানুহৰ ভিৰ হৈছে তো এতিয়া বাছতে যাব লাগিব কাৰণ নেক্সট ট্ৰেইন আছে আৰু বহুত লেটকৈ আছে মানে 3-4 ঘণ্টাৰ পিছত আছে তো 3-4 ঘণ্টাৰ পিছলৈ মই বাছত গ'লেও ঘৰে গৈ পাম সেইকাৰণে বাছতে যাওঁ বুলি ভাবিছোঁ আৰু